হেল্ল' বন্ধুসকল, আজি আমি শিকিম ফল-মূলৰ নাম ইংৰাজী আৰু অসমীয়াত। এয়া হ'ল কঁঠাল। কঁঠালক আমি ইংৰাজীত কওঁ জেকফ্ৰুইট। জেকফ্ৰুইট জেকফ্ৰুইট মানে কঁঠাল। কঁঠাল এয়া হ'ল নাচপতি। নাচপতিক আমি ইংৰাজীত কওঁ পিয়েৰ। পিয়েৰ পিয়েৰ মানে নাচপতি। এয়া হ'ল নাৰিকল। নাৰিকলক আমি ইংৰাজীত কওঁ ককনাট। ককনাট ককনাট মানে নাৰিকল। কল। কলক আমি ইংৰাজীত কওঁ বানানা। বানানা বানানা মানে কল। এয়া হ'ল ষ্ট্ৰবেৰী। ষ্ট্ৰবেৰীক আমি ইংৰাজীত কওঁ ষ্ট্ৰবেৰী। ষ্ট্ৰবেৰী ষ্ট্ৰবেৰী মানে ষ্ট্ৰবেৰী। এয়া হ'ল কমলা। কমলাক আমি ইংৰাজীত কওঁ অৰেঞ্জ। অৰেঞ্জ অৰেঞ্জ মানে কমলা। এয়া হ'ল জলফাই। জলফাইক আমি ইংৰাজীত কওঁ অলিভ। অলিভ অলিভ মানে জলফাই। এয়া হ'ল আপেল। আপেলক আমি ইংৰাজীত কওঁ এপল। এপল এপল মানে আপেল। এয়া হ'ল অমিতা। অমিতাক আমি ইংৰাজীত কওঁ পাপায়া। পাপায়া পাপায়া মানে অমিতা। এয়া হ'ল তৰমুজ। তৰমুজক আমি ইংৰাজীত কওঁ ৱাটাৰমেলন। ৱাটাৰমেলন ৱাটাৰমেলন মানে তৰমুজ। এয়া হ'ল খেজুৰ। খেজুৰক আমি ইংৰাজীত কওঁ ডেটছ। ডেটছ ডেটছ মানে খেজুৰ। এয়া হ'ল আঙুৰ। আঙুৰক আমি ইংৰাজীত কওঁ গ্ৰেপছ। গ্ৰেপছ গ্ৰেপছ মানে আঙুৰ। এয়া হ'ল আম। আমক আমি ইংৰাজীত কওঁ মেংগো। মেংগো মেংগো মানে আম। আম এয়া হ'ল আনাৰস। আনাৰসক আমি ইংৰাজীত কওঁ পাইনাপেল। পাইনাপেল এয়া হ'ল মধুৰিআম। মধুৰিআমক আমি ইংৰাজীত কওঁ গুৱাভা। গুৱাভা গুৱাভা মানে মধুৰিআম। এয়া হ'ল লিচু। লিচুক আমি ইংৰাজীত কওঁ লিচি। লিচি লিচি মানে লিচু। এয়া হ'ল কিৱি। কিৱিক আমি ইংৰাজীত কওঁ কিৱি। কিৱি কিৱি মানে কিৱি। এয়া হ'ল ডালিম। ডালিমক আমি ইংৰাজীত কওঁ পমেগ্ৰেনেট। পমেগ্ৰেনেট লাইক ছাবস্ক্ৰাইব কৰি দিব।